নমস্কার প্রিয় দর্শক মই পার্থ বৰা সকলোকে স্বাগতম জনাইছো রাশিয়া আৰু ইউক্রেনৰ যুদ্ধয়ে 700 দিনত ভৰি দিলে 2022 চনৰ ফেব্ৰুৱাৰী মাহত এই যুদ্ধখন আৰম্ভ হৈছিল আৰু ইতিমধ্যে 700 দিনত ভৰি দিছে যুদ্ধ সমাপ্ত হোৱা নাই যুদ্ধ সামকত নাই যোৱা 24 ঘণ্টাত ইউক্রেন সীমান্তত ইউক্রেনৰ খাৰকিভ অঞ্চলত যোৱা 24 ঘণ্টাত ৰাছিয়াৰ আকাশমাৰ্গেৰে কৰা মিছাইল আক্ৰমণত 18 জন লোকৰ মৃত্যু হৈছে February Mahopra, Hazar Bizar Lukor Mit to Hul. Pahoroni, Gorbot, Jen Humai Purile Jutokon. Zi Hokol Buktovogi, Telukor Karne, Bibi Hika, Tioi Bahoto, into Bissor Anan Prantor Luk Hokol Karnezen, Pahoni Gorbot Humai Purile Jutokon, Monkurbutia Jutokon Soliase, Aru E Jutokone, Punor, Hirunam, Dokolkora, Purilo Kito Hul, Bharatbor Horhongbat Mindamon. এক বাতৰি আহিলে ৰাছিয়াৰ পৰা ৰাছিয়াৰ এখন বিমান IL-76 ইলুশিন 76 নামৰ এখন সামৰিক বিমান আকাশমাৰ্গতে বিস্ফোৰিত হল তলৰ পৰা মিছাইল আক্ৰমণ মিছাইল আক্ৰমণৰ কাৰণে বিস্ফোৰণ হল বুলি বিভিন্নজনে কব বিচাৰে ধুয়া জুৰি লেলিহান হিকা দেখা পোৱা গল আৰু জাহাজজন সেই উৰাজাহাজখনত গৈ থকা 76জন যাত্ৰীৰ মৃত্যু হল Russia সামরিক জাহাজ সামরিক লোকসকলক ট্রান্সপোর্ট কৰিবৰ কাৰণে এই জাহাজখন ব্যৱহাৰ কৰা হয় জাহাজখনত আছিল 65 জন ইউক্রেনৰ যুদ্ধবন্দী অর্থাৎ ইউক্রেন সেনাৰ লোক ৰাছিয়াত যুদ্ধবন্দী হৈ আছিল আৰু বাকি ক্রু মেম্বাৰছ আছিল 3 জন 2 জন পাইলট 1 জন ক্রু মেম্বাৰছ আৰু বাকি কেইজনমান 4-5 জনমান ৰাছিয়ান সেনাৰ প্ৰতিনিধি আছিল সেই সকলো লোক প্ৰায় 75-76 জন লোকৰ মৃত্যু ঘটিলে আৰু সেই বিমানখনত ইউক্রেনৰ যুদ্ধবন্দী সকলক লৈ যোৱা হৈছিল হিমান্তলৈ প্ৰিজনৰ স্বেপ কৰিবলৈ এই সকলক ইউক্রেনক সমজাই দিয়া হল হয় আৰু ইউক্রেনে ইয়াৰ বিপৰীতে ৰাছিয়াৰ যি সমূহ সেনা বন্দী হৈ আছে ইউক্রেনত তেওঁলোকক ঘূৰাই দিলে হয় ৰাছিয়াক গতিকে তেনে ধৰণৰ এক চুক্তি কৰিবলৈ এই যুদ্ধবন্দীকেজনক সেই বিমানখনৰে লৈ যোৱা হৈছিল কিন্তু ৰাছিয়াই দাবী কৰে ৰাছিয়াই বিদেশ মন্ত্ৰী পৰ্যন্ত দাবী কৰিছে বেলগৰদত হোৱা এই বিস্ফোৰণ By a Urajahas Bisproner, Arot as a Ukraine. Ukraine, Tolorpora, Nikkep Kurisil missile, he missile target, hit Kurisil, he Urajahas Conot or Tatconic Babe, Bisproner, Tonko, he Purisil, he Urajahas Con. Gotiki Yarpra, Numan Kuribo Pare, Hathodinor Pisoto, Zudokon Kimanti, Brother Huese, Duikon de Hormazot, Akruh Mulok, Zibab, he Bab, Etioze Ham Kotonai, Egot not to a Proman Kore. Ukraine ko yar bipoite ko bisare hei tene dhoronor hamorik biman byabohar kori ji homu bimanot khena bahinir bikhoya ba juanok he transport korar onumoti ase ba transport koribo pari tene dhoronor biman byabohar kori russia himanto onchol loi S-300 anti aircraft missile loi ahe gotike enukwa hobo pare ukraine sago ukrainor sagot kiba totthyo asile biman khone di Himanto on solo S-300 anti ballistic missile, anti aircraft missile on a civil saga Ukraine Babi, Akahmargolo missile Nikepule, Razans Kondon Hokoribulu in Durbago Bohoto, Razans Kondon, Ukraine, Pohostizon Zudon Diasile, Rasia Kuamote. But again, Zudot and Honor got Nagotia, Mapunor Kosu, Zudot Kotigrostohoi, Hanhorn Luke Hokol, the Hokolor Zudor Kotekun Honor Homporko Natake. Got again, and Honor Kotona Ukraine, the Gotiase, or Mapunor Kosu, Jua so bis contact. Russia, Kiev, and Kharkiv অঞ্চলৰ 200টা স্থানক লক্ষ্য কৰি আকাশমাৰ্গেৰে মিছাইল নিক্ষেপ কৰিছে ১৮জন লোকৰ মৃত্যু হৈছে এটা বিল্ডিংক লক্ষ্য কৰি লোৱা হৈছিল এই বিল্ডিংটোত বোমা নিক্ষেপ কৰা হৈছে বিল্ডিংটো ভূপৰিত হৈছে ভূমিষ্ঠ বিল্ডিংটো ভাঙি নিক্ষেপ হৈ গৈছে আৰু ১৮জন লোকৰ মৃত্যু হৈছে যুদ্ধৰ যদি পৰিঘটনা আমি সেই বিভিন্ন আজি কিছুদিন আগলৈকে যুদ্ধৰ প্ৰতিটো বাতৰি আমলনকৰ সন্মুখত দাঙি ধৰিছিলোঁ অনাগত সময়তো দাঙি ধৰিম যুদ্ধৰ সময়ছোৱাত বা প্ৰাৰম্ভিক পৰ্যায়ত ৰাছিয়াই যিসমূহ স্থান ইউক্ৰেইনৰ পৰা দখল কৰিছিল তাৰে 50% স্থান ইউক্ৰেইনে ঘূৰাই ললে মন কৰিব ফেব্ৰুৱাৰী 22 বা 23 তাৰিখে যুদ্ধ আৰম্ভ হৈছিল সেই সময়ত বিশ্বত বা বিশ্বৰ সংবাদ মাধ্যমে কৈছিলে মাৰ্চৰ 5 তাৰিখলৈকে কিভ ৰাছিয়াৰ দখলত থাকিব প্ৰায় 10 দিনৰ যুদ্ধ চলিব প্ৰবল প্ৰতাপী পৰাক্ৰমী ৰাছিয়াই নিমিহতে পৰাজিত কৰিব ইউক্ৰেইনক আৰু কিভ ফল অফ কিভ
ৰাছিয়াৰ দখললৈ আহিব মাৰ্চৰ 5 তাৰিখৰ ভিতৰত 2022ৰ 5 তাৰিখৰ ভিতৰত কিভ ৰাছিয়াৰ দখললৈ অনাৰ অহাৰ কথা আছিল ৰাছিয়াই দাবী কৰিছিল ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে দাবী কৰিছিল মাৰ্চৰ 5 তাৰিখে কিভ আমাৰ দখলত হ'ব মাৰ্চৰ প্ৰাইছ 2022ৰ পৰা 2023ৰ মাৰ্চৰ 5 তাৰিখ হ'বৰ পাৰ হৈ গ'ল এতিয়া 2024ৰ মাৰ্চৰ মাৰ্চ মাহ আহিবলৈ আৰু মাত্ৰ এমাহ বাকী আছে 700 দিন অতিক্ৰম কৰিলে কিন্তু ইউক্ৰেইন দখল কৰিব ৰাছিয়াই নোৱাৰিলে ইউক্ৰেইন সীমান্তত যুদ্ধ চলি আছে ইউক্ৰেইন ক্ষতিগ্ৰস্ত হৈ আছে ইউক্ৰেইনৰ লোকৰ মৃত্যু হৈ আছে তৎসত্ত্বেও ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কিয়ে যুদ্ধ চলাই আছে শিৰ উন্নত কৰা নাই সেয়ে হৈছে যুদ্ধৰ আউটকাম যুদ্ধ যদি এবাৰ আৰম্ভ হয় সেই যুদ্ধ আৰু শেষ নহয় যুদ্ধ চলিয়ে থাকে সাময়িকভাৱে যুদ্ধ বন্ধ হ'লেও যুদ্ধ কিন্তু ক'ৰবাত নহয় ক'ৰবাত চলিয়ে থাকিব ভ্লাডিমিৰ জেলেনস্কিয়ে পশ্চিমৰ পৰা বিশেষকৈ ইউৰোপ আৰু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ পৰা কিছু সামৰিক সমৰ্থন আদায় কৰিলে আৰু সেই সামৰিক সমৰ্থনবোৰৰ সুবাদতে ভ্লাডিমিৰ জেলেনস্কিৰ বাহিনীয়ে ৰাছিয়াৰ বিৰুদ্ধে যুদ্ধ চলাই গ'ল আৰু এতিয়াও চলাই আছে ইউক্ৰেইনক এতিয়াও ইউক্ৰেইনৰ যি সাৰ্বভৌমত্ব সেই সাৰ্বভৌমত্বক ৰক্ষা কৰি আছে বিগত সময়ত যুদ্ধ আৰম্ভ হোৱাৰ পিছতে 2022ৰ জুনত আমি দেখা পাইছিলোঁ দুইখন দেশৰ প্ৰতিনিধিয়ে এখন থাৰ্ড কাণ্ট্ৰিত বিভিন্ন আলোচনা বিলোচনা কৰিছিলে কিন্তু একো ফল নধৰিলে নাছুৰবান্দা পুটিন নাছুৰবান্দা জেলেনস্কিয়ে সমৰ্থন আদায় কৰিছে ইউৰোপৰ সমৰ্থন আদায় কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ মাৰণাস্ত্ৰ লাভ কৰিছে সেইসমূহ দেশৰ পৰা জেলেনস্কিয়ে বিচাৰিছিল সেইসমূহ দেশৰ পৰা ব্ৰিটেইনৰ পৰা ইউনাইটেড ষ্টেটছৰ পৰা যুঁজাৰু বিমান যদিও তেওঁলোকে নাপালে কিন্তু ৰাছিয়াৰ সেই যুঁজাৰু বিমানবোৰক ইউক্ৰেইনৰ যি সীমিত সামৰিক শক্তি সেই শক্তিৰেই যুঁজি আছে আৰু প্ৰতিহত কৰিবলৈ সক্ষম হৈছে আৰু যি কৃষ্ণসাগৰৰ এটা অংশ এক প্ৰকাৰ ৰাছিয়াৰ দখললৈ আহি গৈছিলে বা ৰাছিয়াই পৰিচালনা কৰিছিল কৃষ্ণসাগৰকো ৰাছিয়াৰ পৰা মুক্ত কৰিবলৈ সক্ষম হ'ল ইউক্ৰেইন ইউক্ৰেইনৰ জাহাজ এতিয়া কৃষ্ণসাগৰেদি পৃথিৱীৰ আন প্ৰান্তলৈ যাব পৰা হ'ল গতিকে ইউক্ৰেইনে 50% ৰাছিয়াই দখল কৰা ভূমিটো দখল কৰিলেই কৃষ্ণসাগৰো মুক্ত কৰিবলৈ সক্ষম হ'ল কিন্তু যুদ্ধ এতিয়াও বন্ধ হোৱা নাই যুদ্ধ ৰাষ্ট্ৰসংঘই খুব বেছি একো কৰিব পৰা নাই যুদ্ধখন বন্ধ কৰাৰ দিশত আৰু তাৰ সমান্তৰালকৈ আন এখন যুদ্ধ চলিল হামাছ আৰু ইজৰাইলৰ মাজত আজিৰ তাৰিখত বিশ্বত দুখন পূৰ্ণ পৰ্যায়ৰ যুদ্ধ চলি আছে এখন ৰাছিয়া ইউক্ৰেইনৰ এখন হামাছ ইজৰাইলৰ হামাছ ইজৰাইলৰ যুদ্ধ মধ্য প্ৰাচ্যৰ কিছুমান দিশলৈ সম্প্ৰসাৰিত হৈছে কিন্তু ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ যদিও ইউক্ৰেইনে কিছু সমৰ্থন আদায় কৰিবলৈ সক্ষম হৈছে মাৰ্কিন যুক্তৰাষ্ট্ৰ বা ইউৰোপৰ দেশসমূহৰ পৰা কিন্তু সেই যুদ্ধ সেই অঞ্চলতে সীমিত হৈ আছে আজিৰ বিশ্ব যিহেতু কানেক্টেড ৱৰ্ল্ড এখন দেশ আন এখন দেশৰ ওপৰত নিৰ্ভৰশীল ৰাছিয়া ইউক্ৰেইনে সমগ্ৰ বিশ্বত পালছেছ ছাপ্লাই দিয়ে গতিকে তেনেক্ষেত্ৰত সমগ্ৰ বিশ্বই সেই যুদ্ধৰ পৰা প্ৰভাৱিত হয় কিন্তু এতিয়া লাহে লাহে সমগ্ৰ বিশ্ব প্ৰভাৱমুক্ত হৈছে ভাৰতবৰ্ষৰ কথাই মন কৰিব ভাৰতবৰ্ষই দুইখন দেশৰ সৈতে সমদূৰত্ব বজাই ৰাখিছিল আৰু সমান্তৰালকৈ যুদ্ধ গৰিহণা দিছিল যুদ্ধ বন্ধ কৰাৰো আহ্বান জনাইছিল গতিকে তেনেধৰণেই ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধখন চলি গৈ আছে আৰু শিৰোনাম এই মুহূৰ্তত দখল কৰিছে পুনৰ কৈছোঁ সেইকাৰণেই কাৰণটো হৈছে সেই উৰাজাহাজখনত আক্ৰমণ ইউক্ৰেইনে আক্ৰমণ কৰিছে বুলি ৰাছিয়াই দাবী কৰে আৰু সেই আক্ৰমণৰ ফলত ইউক্ৰেইনৰে 65জন যুদ্ধবন্দীৰ মৃত্যু হ'ল উৰাজাহাজখন বিস্ফোৰিত হোৱাৰ ফলত যিহেতু যুদ্ধৰ বাতৰি পুনৰ আহিবলৈ আৰম্ভ কৰিছে বা শিৰোনাম দখল কৰিছে যুদ্ধৰ প্ৰতিটো খবৰ আমি অনাগত সময়ত জনাই যাম আপোনালোকেও মন্তব্য কৰিব পাৰে আমি দেখা পাইছিলোঁ ইউক্ৰেইনত যিসমূহ প্ৰায় 200-250 অসমীয়া ছাত্ৰ ছাত্ৰী অসমৰ ছাত্ৰ ছাত্ৰীয়ে চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা গ্ৰহণ কৰি আছিল তেওঁলোক পলায়ন তেওঁলোকে ইউক্ৰেইন এৰি অসমলৈ ঘূৰি আহিবলগীয়া হ'ল সমগ্ৰ ভাৰতবৰ্ষৰে বহু হাজাৰ ছাত্ৰ ছাত্ৰীয়ে ইউক্ৰেইন ত্যাগ কৰি ভাৰতবৰ্ষলৈ ঘূৰি আহিবলগীয়া হ'ল ইউক্ৰেইনত চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা গ্ৰহণ কৰাৰ এক পৰিৱেশৰ অন্ত পৰিলে গতিকে তেওঁলোক ভাৰতলৈ ঘূৰি আহিবলগীয়া হ'ল আৰু যিসকল ঘূৰি আহিলে তেওঁলোকে অন্য দেশত পুনৰ চিকিৎসা বিজ্ঞানৰ যি শিক্ষা আগবঢ়াই লৈ যাবলৈ সুবিধা পালে অৰ্থাৎ তেওঁলোকে ট্ৰান্সফাৰ পালে অন্য দেশৰ মেডিকেল কলেজলৈ ৰাছিয়াৰ মেডিকেল কলেজলৈ বা ইউৰোপৰ মেডিকেল কলেজলৈ বা পশ্চিম ইউৰোপৰ মেডিকেল কলেজলৈ তেওঁলোকে স্থানান্তৰ হোৱাৰ সুবিধা পালে আৰু আমি পোৱা খবৰ মতে ইউক্ৰেইনৰ পৰা পলায়ন কৰা চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে তেওঁলোকে অন্য দেশৰ আন মেডিকেল কলেজত তেওঁলোক ইতিমধ্যে তেওঁলোকৰ নামভৰ্তি হৈছে আৰু ভাৰতবৰ্ষৰ একাধিক ৰাজ্যই নিজ ৰাজ্যৰ মেডিকেল কলেজতো তেওঁলোকক নামভৰ্তি কৰাৰ সুযোগটো দিছে চৰ্ত সাপেক্ষে গতিকে সেইসকল লোকো এই মুহূৰ্তত একমোডেট হ'ল বুলি ক'ব পাৰি কাৰণ ইউক্ৰেইনলৈ ঘূৰি গৈ যিখিনি পঢ়া বাকী থাকিল পিছৰ চোৱা সেইখিনি সমাপ্ত কৰাৰ পৰিস্থিতি আৰু পৰিৱেশ তেওঁলোকৰ পৰিৱেশ নাছিলে আজিৰ তাৰিখতো কিবলৈ ঘূৰি গৈ সেই কাম আগবঢ়াব পৰা নাযায় গতিকে তেওঁলোক অন্যান্য মেডিকেল কলেজত তেওঁলোকে নামভৰ্তি কৰিলে আৰু
ইতিমধ্যে তেওঁলোকে পঢ়া শুনা পুনৰ আৰম্ভ কৰিছে প্ৰিয় দৰ্শক আপোনালোকৰ মন্তব্য কৰিব পাৰে আপোনালোকৰ মন্তব্য দিব পাৰে এই বাতৰিটোৰ সন্দৰ্ভত ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ বাতৰি নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট আৰু আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব চেনেল ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজৰ যোগেদি এই মুহূৰ্তত ৰৈছোঁ ধন্যবাদ